নতুন কোম্পানির পেট্রোল পাম্প একটা সাবলে গিয়ে আছি। এই নতুন কোম্পানির পেট্রোল পাম্প খোলা হয়েছে মরিগাঁও দরাবাড়ি জায়গাটোর নাম, গতি তাত খোলা হয়েছে। গতি চাহ একাপ খাই লৈছোঁ। গতি আমাৰ কোনটো হোটেল এখন খুলিছে, গতি হোটেল এখন মানে কি অকণমান মানে কি বেলেগ টাইপৰ, কাৰণ চাহ কাপত দিয়া নাই, আপোনাৰ আনিছে মাটিৰ এইটো পাত্ৰ হয়, গতি মাটিৰ পাত্ৰত কাপ আছে। সেইটোৰ নাম কি আছে, মদ কাপ দিছে, কাৰণ মই আৰু ইয়াৰ দামটো কম। মদ কাপ সাধাৰণতে 15 টকা বা আপোনালোকৰ 40 টকা লৈ ৰেষ্টুৰেণ্টত 40-50 টকা লয় বা তাৰ ওপৰতো আছে, কিন্তু ইয়াত দামটো কম। মদ কাপ 10 টকা লাগে, I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I বহুত কোম্পানীৰ পেট্ৰল পাম্প দেখিছোঁ, যেনে ইছাৰ, ভাৰত পেট্ৰলিয়াম, তাৰপিছত ৰিলায়েন্স, NRL, তাৰপিছত ইণ্ডিয়ান অইল, আছাম অইল ইত্যাদি বিভিন্ন ধৰণৰ কোম্পানী পেট্ৰল পাম্প আছে। কিন্তু এটা পেট্ৰল পাম্প আজি দেখিলোঁ নতুন নাম, নতুন কোম্পানী। গতিকে সেই নতুন নাম আৰু সেই নতুন কোম্পানীটোতো কথা ক'ম। হাই হেল্ল' এণ্ড হাউ আৰ ইউ, মই লুকমান। ৱেলকাম বেক টু মাই ইউটিউব চেনেল লুকমানছ ব্লগ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল লুকমানছ ব্লগ। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব, যাতে মোৰ ভিডিঅ'বোৰ আপলোড কৰিলে ন'টিফিকেশ্যন পাই যায়। আৰু এই নতুন কোম্পানীৰ পেট্ৰল পাম্পটো আমাৰ দাদা এজনৰ, কৃষ্ণমণি দা। কৃষ্ণমণি দাকটো চিনি নোপোৱা মানুহ নাই, তেওঁ এজন জানে, অসমৰ ভাল এজন ছিংগাৰ কৃষ্ণমণি দা হয়। কৃষ্ণমণি দাই এই নতুন পেট্ৰল পাম্পটো খুলিছে। এই পেট্ৰল পাম্পটো আপোনাৰ আছে ক'ত আছে, ক'ত আছে, জৰাবাৰী আছে, আপোনাৰ মৰিগাঁও ৰোডত আছে। মৰিগাঁও ৰোডত গ'লে আপোনালোকে পাব, জৰাবাৰীৰ ছাইডত এই পেট্ৰল পাম্পটো নতুনকৈ খুলিছে। ধুনীয়াকৈ ষ্টাৰ্টআপ কৰিছে, ভাল লাগিছে। আৰু কোম্পানীটো নতুন, কৃষ্ণমণি দা এইটো নতুন তেল দিব, গতিকে নামটোও নতুন, মানে আনকমত, অসমৰ কাৰণে আনকমন। আৰু যদি ক'ৰবাত খুলিছে গম নাপায়, কিন্তু ইয়াত এইটো নতুন, গতিকে বহুত ভাল লাগিছে। আৰু এই কোম্পানীটো কিমান বছৰ হ'ল, আপোনাৰ ক'ত ইষ্টাব্লিছ হৈছে কোম্পানীটো কৰি ইত্যাদি বহুত কথা ক'ম আপোনালোকৰ লগত। গতিকে মোৰ ব্লগছটো আপোনালোকে স্কিপ নকৰাকৈ খালি চাই থাকিলে হ'ল। মই আপোনালোকক দেখুৱাম বাইপাছৰ লগত। এইটো একচুৱেলি বাইপাছৰ নিচিনাই ৰোডটো হৈ গ'লগৈ, মৰিগাঁও যিটো ৰোড বাইপাছৰ ৰোডৰ ৰোড বুলিয়েই ক'ব পাৰি, কাৰণ ৰোডটো মানে কি যান যত নন ষ্টপ চলি থাকে। গতিকে বাইপাছ, মেইন বাইপাছটো থাকি গ'ল আগত, কিন্তু এইটো ৰোডতে বেছি গাড়ী ঘূৰা চলা হ'ল, গতিকে বাইপাছ বুলিয়েই ধৰিব পাৰি মৰিগাঁও ৰোডটো। গতিকে বাইপাছৰ লগতে আছে মৰিগাঁও ৰোডত এইখিনি যিখিনি জেগাত পেট্ৰল পাম্পটো আছে, এইটো জৰাবাৰী বুলি কয়। চাওক মৰিগাঁও ৰোড, আৰু মৰিগাঁও ৰোডৰ লগতে এইটো দেখিছেনে, মৰিগাঁও ৰোড চিধা আপুনি গুৱাহাটী যাব পাৰিব। আৰু এইটো হ'ল পেট্ৰল পাম্প। মই পেট্ৰল পাম্পৰ নামটো নেদেখুৱাম, নামটো পিছত দেখুৱাম। এইটো হ'ল পেট্ৰল পাম্প। কি ধুনীয়া জেগা চাওক, একদম ব্লকৰ দি পেলাই ধুনীয়াকৈ সজাই পেলাই থৈছে আমাৰ কৃষ্ণমণি দাই, ধুনীয়াকৈ খুলিছে। আৰু এইটো চাওক পেট্ৰল পাম্পটো কি ধুনীয়া, একদম সুন্দৰ লোকেশ্যনত পেট্ৰল পাম্পটো খুলিছে, বহুত ধুনীয়া লাগিছে। সৰু সুৰাকৈ গাৰ্ডেন এখনো বনাই ৰাখিছে ধুনীয়াকৈ। আৰু এইপিনেও চাওক ইমান ধুনীয়া এটা স্পেচ আছে, ডাঙৰ এটা স্পেচ আছে। আৰু আপোনাৰ জেগাখিনিৰ বহুত স্পেচ আছে, চাওক কিমান ডাঙৰ স্পেচ আছে, বহুত ডাঙৰ স্পেচ আছে। আৰু ইয়াৰ ওপৰ এখন কি বুলি কয়, নামটো পাহৰি গ'লোঁ, হাঁ, কেনপি হয়, কেনপিখনো ষ্টাৰ্ট দিব আৰু বেছিদিন নাইকিয়া, গতিকে কেনপিখন ষ্টাৰ্ট দিব। কেনপিখন ষ্টাৰ্ট হ'লে বহুত ধুনীয়া লাগিব। আৰু এইটো চাওক ধুনীয়াকৈ বাউণ্ডেৰী মাৰি ৰাখিছে, একদম মানে কি কি ক'ব আৰু। আৰু এইটো হ'ল মেইন অফিচ ৰুম, আৰু গতিকে মেনেজাৰ বহি আছে অফিচ ৰুমত। কোম্পানীৰ পেট্ৰল পাম্পটো মই আপোনালোকক কৈ আছোঁ কি নাম, আৰু এইটো চাওক আপোনালোকক দেখুৱাই আছোঁ। এইটো হ'ল নাইৰা, নতুন কোম্পানীৰ পেট্ৰল পাম্প। এইটো কোম্পানীৰ পেট্ৰল পাম্প মই আগতে দেখা নাছিলোঁ, গতিকে মোৰ কাৰণে নতুন আৰু হয়তো আপোনালোকৰ কাৰণে নতুন অসমত এতিয়া, গতিকে নতুন কোম্পানীৰ পেট্ৰল পাম্প আহি গ'লগৈ। আমি বহুত কোম্পানীৰ পেট্ৰল পাম্প দেখিছোঁ, গতিকে এইটো অসমৰ কাৰণে নতুন, এতিয়া লাহে লাহে হৈ থাকিব আৰু গোটেই অল অসমত। ইণ্ডিয়াৰ বাহিৰতো আছেই, ইণ্ডিয়াৰ বাহিৰত ইয়াৰ 6500 ইয়াত তেল ডিপো আছে নাইৰাৰ, অসমত নতুন, গতিকে এইটো অসমৰ প্ৰথম নাইৰা। আৰু এইটো হ'ল আপোনাৰ ইণ্ডিয়ান কোম্পানী নাইৰাটো, আৰু ইয়াৰ ইষ্টাব্লিছ হৈছিল, কোম্পানী ইষ্টাব্লিছ হৈছিল 1989, গতিকে তেতিয়াৰ পৰাই চলি আহি আছে কোম্পানীটো, কিন্তু আমি নাজানো। কিন্তু আজি মই ফাৰ্ষ্ট দেখিলোঁ এইটো নাইৰা কোম্পানী পেট্ৰল পাম্প, গতিকে কোম্পানীটো নতুন মোৰ কাৰণে নতুন। আৰু জেগাখিনিতো ধুনীয়া জেগা বনাইছে, গতিকে মানে কি ধুনীয়া ষ্টাৰ্টআপ কৰিছে কৃষ্ণমণি দাই, ভাল লাগিছে। আৰু ইয়াৰ পেট্ৰলৰ এটা মানে কি কোৱালিটি আছে, কোৱালিটিটো বহুত ভাল, গতিকে মই কোৱালিটিটোৰ কথা সুধিম। আৰু দাম মানে কি 20-30 পইচা বেছি, কিয়নো ইয়াৰ কোৱালিটিটো বেষ্ট কোৱালিটি,
বেলেগত থাকি বহুত বেষ্ট। ইয়াত আহিব কৃষ্ণমণিদাৰ পেট্ৰল পাম্প, এইটো আপোনাৰ জেগাখিনি হ'ল আপোনাৰ জাৰাবাৰী, মৰিগাঁও ৰোডত গ'লে আপুনি পাব। গতিকে জাৰাবাৰী পেট্ৰল পাম্পত আহিব পেট্ৰল ভৰাবলৈ। আপোনাৰ পেট্ৰলৰ যিটো কোৱালিটি বহুত ভাল কোৱালিটি, গতিকে এইপিনে যালে বেলেগত তেল নভৰাব আৰু কৃষ্ণমণিদাৰ তেলডোখৰতে তেল ভৰাব। এচাক বহুত মানুহ আহে ইয়াতে তেল ভৰায়, দেখিছেনে? অ'টো ৰিক্সা আহিছে, গতিকে তেল ভৰাই আছে। নতুন তেল ডিপু মোৰ কাৰণে, আপোনালোকৰ কাৰণে হয়তো নতুন, আৰু গোটেই অসমৰ কাৰণে হয়তো নতুন। ইয়াৰ পিছৰ পৰাই মানে কি নায়ৰা তেল ডিপু আপোনালোকে দেখা পাব, কিন্তু মোৰ ব্লগত এইটোৱে প্ৰথম নায়ৰা তেল ডিপুৰ পেট্ৰল পাম্প। গতিকে মই আপোনালোকক দেখুৱালোঁ, তেতিয়া চাই থাকিব মোৰ ব্লগটো। মোৰ ব্লগটোতো গম পাইছে লোকমান ব্লগ, আৰু মোৰ ব্লগটো আপোনালোকে কি কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। থেংক ইউ।